Hello everyone. Today we will talk about ITEP. ITEP মানে কি হয়, then ইয়াৰ কাৰণে কি এন্ট্ৰেন্স দিব লাগে, how it is going to replace traditional B.Ed courses, etc. etc. So ITEP মানে কি? ITEP মানে হ'ল Integrated Teacher Education Program. তো which is a 4-year undergraduate program. Undergraduate program which you pursue after class 12. যেনে BA হয়, BSc হয় বা BCom হয় বা other courses, technical courses such as BTech, BE, etc. etc. তো ITEPৰ through দি কি কৰিব পাৰিব আপুনি এইটো dual major degree. That will be like B.Ed plus BA or BSc or BCom. So dual degree as in teacher education একটা degree পাবো as well as general traditional BA বা BSc পৰা যিটো ডিগ্ৰী পায় চ' সেইটো হ'ব তো it's a dual major degree provides. So it will be recognized by NCTE, that is National Council for Teacher Education. So this course is going to replace the traditional 2-year B.Ed course. So I think traditional B.Ed course after 2027 বন্ধ হ'ব, as well as B.Ed courses, B.Ed colleges, unless they shift into ITEP course. So the goal of this course is to prepare motivated, skilled and professional teachers for various school stages. It aims to integrate multidisciplinary knowledge with pedagogy. It focuses on Indian values, ethos and cutting-edge technology. So কি হয় in traditional course বিলাকত কি হয় আপোনাৰ মানুহখিনিয়ে BA টো কৰি ল'লে বা BSc কৰি ল'লে, তো তাৰ পিছত কাৰোবাৰ বাৰু চবৰে মন নাথাকিব পাৰে বা কিছুমানৰ থাকেও মন টিচাৰ হ'ব, তো একো কৰিব নোৱাৰিলে কিছুমানে কি কয় B.Ed টো কৰি লওঁ দেখা যাব কি হয়, টিচাৰ বনি লওঁ। তো এইটোৱে সেইটো ইছ্যুটো দূৰ কৰিব খুজিছে, অলপ মটিভেটেড যিখিনি টিচাৰ বনিবই খুজি আছে তো সিহঁতক আগতে লৈ পিনে শ্বেপ কৰিব খুজি আছে, সোনকালে শ্বেপ কৰিব পাৰিলে মানুহখিনি স্কিলফুল হয় বেছি, তো সেইটো এটা। দেন ইণ্টাৰডিচিপ্লিনাৰী মাল্টিডিচিপ্লিনাৰী এপ্ৰ'চ এটা হেৰি কৰিব খুজি আছে, বিকজ দুটা ডিগ্ৰী হৈ আছে মানে এজ পাৰ NEP approach will be multidisciplinary, as in hard সেই নাথাকিব, separation নাথাকিব between art subject or science subject. So a student studying history can as well study physics. তো তেনেকুৱা কৰিলে অলপ মাল্টিডিচিপ্লিনাৰী হয়, তো ষ্টুডেণ্টৰ ইণ্টাৰেষ্ট অনুযায়ী পঢ়িব পাৰে, তো সেইটো এটা কৰিব খুজি আছে থ্ৰু NEP, নেশ্যনেল এডুকেশ্যন পলিচি 2020. ইটছ এ ৱেলকামিং ষ্টেপ, যিটো বেলেগৰ বাহিৰৰ দেশত হৈ আছে অলৰেডি, তো এতিয়া আমাৰো হ'ব, চ' গুড থিং। তো এডমিশ্যন ডিটেইলছ উইল বি লাইক আফটাৰ 12 এনি ষ্ট্ৰীমত, যদি 12 যিটো আমাৰ হায়াৰ ছেকেণ্ডেৰী বুলি কওঁ অসমত, CBSE 12 বুলি কয়, তো সেইটো ক্লিয়াৰ হোৱাৰ পিছত ইউ কেন এপ্লাই ফৰ দ্য এণ্ট্ৰেঞ্চ, which will be national common entrance test, which will be conducted by National Testing Agency. It will be on all India level exam হ'ব, যিটো আমি CUET যিটো পাতি আছোঁ বৰ্তমান, সেইটো লেভেলৰ এক্সাম হ'ব। তো লাষ্ট ডেট ইনিচিয়েলিতো এইটো 16 মাৰ্চ আছিলে, বাট আই থিংক নতুনকৈ এইটো 31st মাৰ্চ 9 PM হৈছে চাগে, 9 PM টু এপ্লাই, এপ্লিকেশ্যনটো দিয়া, আৰু পইচাটো আই থিংক 11:50 PM পইচাটো তেতিয়ালৈকে ছাবমিট কৰিব লাগিব বাই 31st মাৰ্চ। চ' এইটো চেঞ্জ হ'ল, তো ডেটছ এ গুড থিং, টাইম আছে এপ্লাই কৰিবৰ কাৰণে। এণ্ট্ৰেঞ্চৰ কাৰণে এপ্লাই কৰক। এণ্ট্ৰেঞ্চ এক্সাম চেণ্টাৰ অসমত গুৱাহাটী, যোৰহাট, ডিব্ৰুগড়ত আছে, এণ্ড আই থিংক মেঘালয়ৰ শ্বিলঙতো আছে। চ' বাকীখিনি ডিটেইলছ যদি কাৰোবাক লাগে, বেলেগৰ কি বেলেগ ষ্টেটৰ ক'ত কি আছে, লেট মি ন', আই উইল শ্বেয়াৰ অল দ্য ডিটেইলছ ইন দ্য কমেণ্ট ছেকশ্যন অফ ডিছক্ৰিপশ্যন। তো অসমত কাৰেণ্টলি 4খন কলেজ মই NCTEৰ যিটো ৱেবছাইটৰ তাৰ পৰা ওলাইছিলোঁ, তো তাত এই 4খনৰ নাম দিয়া আছিলে যে এইকেইটা কলেজে ইণ্টিগ্ৰেটেড ITEP কোৰ্চ প্ৰভাইড কৰিব। টেগ বি হেমবৰুৱা কলেজ, শোণিতপুৰৰ নৰ্থ লখিমপুৰ কলেজ, চাৰিদুৱাৰ গহপুৰৰ কলেজখন, দেন বাহনৰ কলেজ। এপাৰ্ট ফ্ৰম দিছ কলেজেছ আৰু কেইটামান কলেজ
আমাৰ শিক্ষামন্ত্ৰীয়ে কৈছিলে আছে বুলি। এইকেইটা নৰ্থ লখিমপুৰ কলেজ, যিটো আণ্ডাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি, তাৰপিছত বিশ্বনাথ, শিৱসাগৰ, অভয়পুৰী, এইকেইটা আপোনালোকে নাম চাই ল'ব। BN কলেজ ডিব্ৰু, ভালেখিনি কলেজ আছে। তো এইকেইটাই নতুন কোৰ্চেছ ফৰ ITEP দিব। এই 8খনটো নতুনকৈ দিলে। ফ্ৰম দিছ ইয়েৰ মানে এইখিনি ষ্টাৰ্ট হ'ব, আৰু বাকী এইখিনি কলেজো আই থিংক নেক্সট ইয়েৰলৈকে ষ্টাৰ্ট কৰিব। তো দিছ বেনিফিট কি হ'ব আমাৰ ITEPত পঢ়িলে? তো ইন জেনেৰেলি আমি পঢ়োঁ BA বা BSc যিটো আছে এইটো পঢ়ি লওঁ, প্লাছ BEd কৰিব লগা হয়। তো তাতে 5 বছৰ যায়। এতিয়া 3 বছৰ আৰু ইপিনে 2 বছৰ। তো 5 বছৰৰ ঠাইত আমি 4 বছৰ পঢ়িব লাগিব। সেইটো লাভ। মাল্টি ডিচিপ্লিনাৰী এপ্ৰ'চ, এইটোতো ক'লোঁ অলৰেডি। আৰ্টৰ ছাবজেক্টো পঢ়িব পাৰিব, ছায়েন্সৰ পঢ়িব, তো মিক্স আপ হৈ যাব। তো ইণ্টাৰেষ্ট অনুযায়ী পঢ়িব পাৰিব ষ্টুডেণ্টখিনি, তো ভাল হ'ব এটা। তো মিনিমাম কোৱালিফিকেশ্যন ফৰ স্কুল টিচিং, যিটো মই অলপ আগতে কৈছিলোঁ যে 2027 পৰা নতুনকৈ আমাৰ BEdত এডমিশ্যন দিব নোৱাৰিব ষ্টেণ্ড এলন 2 yearsৰ। তো সেইটোৰ কাৰণে কি হ'ব, বাই 30 সেইখিনি 27 যিখিনি সোমাব, বাই 30 ওলাই যাব এইখিনি। তো তাৰে পিছত মানে NEP মতে, NEP 2020 মতে এইটো ITEP প্ৰগ্ৰামটোৱে মিনিমাম কোৱালিফিকেশ্যন হ'ব। DLED, BEd সেইবিলাক কামত আহিব আৰু। চ' সেইটো এটা ভাল। দেন গ্ৰেজুৱেশ্যন প্ৰগ্ৰামটো আউটৰিচ আদাৰ প্ৰফেচনেলছ টিচিং, মানে এইটো আণ্ডাৰষ্টেণ্ডিং হ'ব নালাগে যে এইটো ITEP কৰ্চটো কৰিলে আমি বেলেগ একো কৰিব নোৱাৰোঁ, অকল টিচাৰে হ'ব লাগিব। নালাগে। বিকজ ITEPটোত মানে কি BA প্লাছ BEdটো মাৰ্জ হৈ আছে। চ' ইউ আৰ অলৰেডি আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰাম হয় এইটো। তো কাৰোবাৰ যদি টিচাৰ বনিব মন নাই, তো পঢ়াৰ পিছত বেলেগ ফালে যাব পাৰে, বেলেগ কৰ্চ কৰিব পাৰে, বেলেগ মাষ্টাৰ্ছ বেলেগত ল'ব পাৰে। বিকজ দুটা ডিগ্ৰী পাই আছে ন, এটা BEdৰ কাৰণে টিচাৰ এডুকেশ্যনৰ, এজ ৱেল এজ আনাডাৰ ইংলিছত ল'লে কোনোবা ইংলিছত সেইটো পাই আছে। তো এডভান্টেজ এটা আছে, এডেড এডভান্টেজ আছে, যিখিনি বেলেগৰ নাই। চ' সেইটো এটা কথা। দেন বেচিক আউটলাইন এইখিনি আপোনাৰ 4 year ডিউৰেশ্যন আফটাৰ 12 এইটো। দেন এডমিশ্যন ফৰ 20 এইটোতো ক'লোৱে। দেন মিনিমাল ডিগ্ৰী কোৱালিফিকেশ্যন বেছড অন নিউ কাৰিকুলাম। এইটো পেডাগজিকেল ষ্ট্ৰাকচাৰটো চেঞ্জ হ'ল ন। আমাৰ আগতে 10+2 আছিলে, এইখিনি মেট্ৰিকৰ, এইখিনি প্লাছ হ'লে হায়াৰ ছেকেণ্ডেৰী। তো এতিয়াতো ষ্ট্ৰাকচাৰটো চেঞ্জ হ'ল। তো এই নতুন ষ্ট্ৰাকচাৰটো অনুযায়ী এইটো ছেট আপ কৰা হৈছে ITEP প্ৰগ্ৰামটো। দেন 2টা মেজৰ ডিগ্ৰী পাব, সেইটো ক'লোঁ, যিটো এডুকেশ্যন এজ ৱেল এজ আনাডাৰ ছাবজেক্ট। এইটো বেছড অন নিউ NEP যিটো AUGC 4 বছৰীয়া কৰ্চ আছে, সেইটোত বেছ কৰি এপ্ৰুভ বাই NCT। তো ভেলিড হ'ব এইটো এটা। তো ফ্লেক্সিবিলিটি টু চুজ ইণ্ট্ৰা ডিচিপ্লিনাৰী, যিটো কৈছোঁ অলৰেডি, হাৰ্ড ছেপাৰেশ্যন নাথাকিব, এটচেট্ৰা। তো যাৰ যি মন যায় সেনেকৈ পঢ়িব পাৰিব। তো মাল্টি ডিচিপ্লিনাৰী এটা এনভাইৰনমেণ্ট হ'ব, যে আৰ্টছৰ ষ্টুডেণ্টখিনি আৰ্টছৰ লগত থাকিলে সেইটো নহয়, চবখিনি মিলিজুলি পঢ়িব। তো দিজ আৰ দ্য গুড থিংছ। এপাৰ্ট ফ্ৰম ডেট, এপ্ৰিল 26ত এক্সাম হ'ব, যিটো এণ্ট্ৰেঞ্চ এক্সামৰ কথা ক'লোঁ। সেইটো এক্সামটো 26 এপ্ৰিলত হ'ব। নটিফিকেশ্যনটো দিছে অলৰেডি। এণ্ড বাকী চিলেবাছটো যদি লাগে, আই কেন ডিছকাছ এবাউট দ্য চিলেবাছ ইন আনাডাৰ ভিডিঅ'। লেটছ চি। এণ্ড কনক্লুজনত কি থাকিল, ট্ৰান্সফৰ্মেটিভ ষ্টেপ ইন টিচাৰ এডুকেশ্যন, মানে ট্ৰেডিশ্যনেল যিখিনি মেথড আগৰ পৰা আমাৰ ট্ৰাই কৰি আছে গভৰ্ণমেণ্টে অলপ চেঞ্জ কৰিবলৈ, যাতে অলপ মটিভেটেড টিচাৰ্ছখিনি ওলাওক। মানে অলপ টিচাৰ এডুকেশ্যন নহয়, এডুকেশ্যনৰ কোৱালিটি ইণ্ডিয়াত অলপ ডেভেলপ কৰিব চাই আছে। আমি ক'ব বেয়া পাওঁ, বাট বহুত ভাল এডুকেশ্যন ইণ্ডিয়াত চলি থাকিলে এতিয়া মানুহ বাহিৰত নাযায় ন। তো সেইটো এটা। তো অলপ ভাল এডুকেশ্যন যাতে ষ্টুডেণ্টে পায়, বা এজ ৱেল এজ টিচাৰ্ছখিনি যাতে ভাল বনে, তো সেইটোৰ কাৰণে অলপ কৰা হৈছে এইটো নতুনকৈ। এনকাৰেজেছ ক্ৰিটিকেল থিংকিং এণ্ড প্ৰফেচনেল গ্ৰ'থ। আজিকালি কমিছে আগতছে,
চব মুখস্থ কৰে মানুহে তো সেইটো ইনষ্টেড অফ দেট যাতে অলপ ক্ৰিটিকেল থিংকিং ডেভেলপ হয় ব্ৰেইন ষ্ট্ৰমিং কৰে গ্ৰ'থটো হয় সেইটোত গুৰুত্ব দিব থ্ৰু দিছ কোৰ্চ এণ্ড প্ৰিপেয়াৰ্ছ এডুকেটৰ টু মিট ফিউচাৰ চেলেঞ্জেছ ইন এডুকেশ্যন আজিকালিতো টিচিংটোৱে চেঞ্জ হৈ আছে ন আজিকালি নোটছ দি দিব নালাগে সিহঁতক গাইড কৰিব লাগে ষ্টুডেণ্টখিনিক নোটছটো সিহঁতে গুগল কৰিলে পাই যাব বা কোনোবা AI ইউজ কৰিলে পাই যাব বাট এজ এ টিচাৰ অকল নোটছখিনি দিয়াই বা সেইখিনিয়ে দায়িত্ব নহয় এতিয়া অলপ বাঢ়িছে গাইডেঞ্চ দিব লাগে বেছিকৈ চাইক'লজিকেলি কিবা কাউন্সিলিং বা গাইডেঞ্চতো আহি পৰিছে এতিয়া তো পাঠ দেখাব লাগে চ' সেইখিনি যাতে ফিউচাৰতো অলপ চেঞ্জ হ'ব টেকন'লজি যিহেতু চেঞ্জ হৈ আছে চ' সেইখিনি যাতে মিট কৰিব পাৰে তো তাৰে কাৰণে টিচাৰ্ছখিনিক প্ৰিপেয়াৰ কৰিব খুজি আছে থ্ৰু দিছ কোৰ্চ এণ্ড ডেটছ ইট মানে আগতে এটা ভিডিঅ' বনাইছিলোঁ কিন্তু মই অডিঅ' অন কৰিব পাহৰি গ'লোঁ মিউট হৈ আছিল তো এনেই বকি থাকিলোঁ মই 10 মিনিটমান তো এতিয়া সেইকাৰণে গল শুকাই গৈছে চ' হোৱাট এভাৰ থেংক ইউ মই ট্ৰাই কৰিলোঁ মোৰ ফালৰ পৰা অলপ ক'বলৈ লেট মি ন' কেনেকুৱা হয় কি হয় ফিডবেকখিনি এণ্ড কিবা ইছ্যু থাকিলে জনাব কমেণ্ট ছেকশ্যনত এণ্ড ডেটছ ইট let me see if I should prepare another video for syllabus and all. Thank you.